hasta today. Here hasta today. Bonnet to the door. গিম্বলটো মানে এইটো যে গাইড গৈছে পকৰিটো যে একদম নহয় তাত হয় নেকি আপুনি ইয়াক প্ৰেছ কৰি দিলেও সি নিহিলে তাৰমানে একদম ৰখিয়ে থাকিব নি আচ্ছা কিবা নাম মোৰ নাজানো দেই গিম্বল মই চাই দিম বাৰু আচ্ছা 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 ঠিক আছে আৰু পকৰিটো নহয় ন পকৰিটো নহয় পকৰিটো নহয় ইয়াত এইটো আমি যিটো কৈ দিলোঁ এইটো যে পকৰিটো যিটো আছে জানে পকৰিটো নহয় মই চাইছোঁ নকবে মানে ন নকবে দেই আচ্ছা আচ্ছা একদম দৌড়ি যাওক সি একদম একদম একেটা হেৰিতে থাকিব হা হা হা